আজি মোৰ লগত দিল্লীৰ পৰা আমাৰ প্ৰাক্তন কেন্দ্ৰ মন্ত্ৰী অসমৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিং ডাঙৰীয়া আৰু নাগালেণ্ডৰ ইনচাৰ্জ প্ৰাক্তন সাংসদ অজয় কুমাৰ ডাঙৰীয়া আহিছে। আৰু সকলোৱে জানে যে সোনিয়া গান্ধী ডাঙৰীয়ানী কংগ্ৰেছৰ সভানেত্ৰী এখন কমিটি গঠন কৰিলে। আমাৰ উদ্দেশ্যটো আছিলে যে আজি দিল্লীৰ পৰা যোৰহাট আহি যোৰহাটৰ পৰা আমি বাই ৰোড মন জিলালৈ যাম আৰু এই ক্ষেত্ৰত নাগালেণ্ডৰ আমাৰ কংগ্ৰেছৰ সতীৰ্থসকল মন জিলাৰ স্থানীয় মানুহৰ লগত যোগাযোগ কৰি আমাৰ কাৰণে ৰৈ আছিলে। আৰু আমাৰ জনামতে বহুত আমাৰ মন জিলাৰ ঔটিং গাঁৱৰ মানুহখিনি আমাৰ লগত চিভিল ছ'চাইটি আমাৰ লগত কথা পাতিবলৈ বাট চাই আছিলে। কিন্তু কিয়নো অসম চৰকাৰে আমাক যোৰহাট এয়াৰপৰ্টৰ মাজতে আবদ্ধ কৰি ৰাখিলে আমি ইয়াৰ মূল কাৰণটো আমি গম পোৱা নাই। এনেকৈ আমি তিনিজন মানুহ, আমি তিনিজন ব্যক্তিয়ে আমি খালি আলাপ আলোচনা কৰিবলৈ গৈছোঁ। যিসকল মৃতকৰ পৰিয়ালবৰ্গ আছে তেওঁলোকৰ প্ৰতি আমি নিজৰ গভীৰ সমবেদনা জ্ঞাপন কৰিবলৈ গৈছোঁ। আৰু ফেক্ট ফাইণ্ডিং মিছন বাস্তৱভাৱে হ'ল কি গতিকে আজিও আমি ভালদৰে নাজানো। কিছুমান কিবা বাতৰিত ওলাইছে, নিউজ পেপাৰত কিছুমান কথাখিনি ওলাইছে, গৃহমন্ত্ৰীয়েও কিছুমান কথাখিনি কৈছে, কিন্তু বাস্তৱ কথাখিনি কি হয়, সত্য কি, সেইখিনি আমি স্থানীয় মানুহৰ নিজৰ মুখখনৰ পৰা আমি তেওঁলোকৰ মুখখনৰ মুখেৰে আমি শুনিবলৈ বিচাৰিছিলোঁ। কিন্তু আমাক কেন্দ্ৰ চৰকাৰ হওক বা ৰাজ্য চৰকাৰ হওক কিবা এটা কৌশলৰে আমাক যোৰহাট এয়াৰপৰ্টত আবদ্ধ কৰিলে। আগতে বিচাৰিলে যে আমি আজিয়ে নামো আৰু একে ফ্লাইটত আমাক ঘূৰি যোৱাটো বিচাৰিছিলে। এনেকৈ আমাৰ কাৰণে টিকেটো লৈ থৈছিলে নে মই নাজানো, কিন্তু তেওঁলোকে প্লেনটো হ'ল্ড কৰি ৰাখিছিলে। আমি যি প্লেনৰ পৰা আমি কেলকাতা হৈ যোৰহাট লৈ আহিলোঁ সেই প্লেনটো হ'ল্ড কৰি ৰাখিছিলে, আমাক সেই একে প্লেনত পঠাবলৈ বিচাৰিছিলে। চাওকচোন, আৰু তাৰপিছত এয়াৰপৰ্ট আমি ওলাই যাব আমি নোৱাৰোঁ। এতিয়া মই এজন অসমৰ সাংসদ, কংগ্ৰেছ দলৰ ডেপুটি লিডাৰ, এখেত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী, এখেত নাগালেণ্ড ইনচাৰ্জ, তেওঁ ৰাজনৈতিক দায়িত্ব আছে, আমি কি অসমৰ পৰা আমি ভিতৰত আমি এয়াৰপৰ্টত আমি ওলাই যাব নোৱাৰোঁ নেকি? আমি ক'লোঁ আমি সোণাৰীলৈকে যাবলৈ দিয়ক, সোণাৰীত আমাৰ মানুহখিনি, আমাৰ ৱাটিং নাগালেণ্ড পৰা মানুহখিনি তাত সোণাৰীলৈকে আহি যাব, সেইটোও তেওঁলোকে মানা কৰিলে। সোণাৰী টাউনত আমি কৈছোঁ আমি সোণাৰী টাউনত যাম, মৌন জিলাতহে এই ঘটনাটো হ'ল, আমি মৌন জিলাৰ ভিতৰত আমি নুসোমাওঁ। আমি সোণাৰীতে আমাৰ মানুহখিনি, আমাৰ গোটেই আমাৰ স্থানীয় মানুহখিনি আৰু নাগালেণ্ডৰ মানুহখিনি তাতে আমাক সোণাৰীতে লগ পাবলৈ বিচাৰে, সেইটোও তেওঁলোকে নিদিলে। গোটেই নীতি এটা জনবিৰোধী নীতি, লোকতান্ত্ৰিক বিৰোধী নীতি। সাংসদ, কংগ্ৰেছ দলৰ ডেপুটি লিডাৰ, এখেত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী, এখেত নাগালেণ্ড ইনচাৰ্জ, তেওঁ ৰাজনৈতিক দায়িত্ব আছে, আমি কি অসমৰ পৰা আমি ভিতৰত আমি এয়াৰপৰ্টত আমি ওলাই যাব নোৱাৰোঁ নেকি? আমি ক'লোঁ আমি সোণাৰীলৈকে যাবলৈ দিয়ক, সোণাৰীত আমাৰ মানুহখিনি, আমাৰ ৱাটিং নাগালেণ্ড পৰা মানুহখিনি তাত সোণাৰীলৈকে আহি যাব, সেইটোও তেওঁলোকে মানা কৰিলে। সোণাৰী টাউনত আমি কৈছোঁ আমি সোণাৰী টাউনত যাম, মৌন জিলাতহে এই ঘটনাটো হ'ল, আমি মৌন জিলাৰ ভিতৰত আমি নুসোমাওঁ। আমি সোণাৰীতে আমাৰ মানুহখিনি, আমাৰ গোটেই আমাৰ স্থানীয় মানুহখিনি আৰু নাগালেণ্ডৰ মানুহখিনি তাতে আমাক সোণাৰীতে লগ পাবলৈ বিচাৰে, সেইটোও তেওঁলোকে নিদিলে। গোটেই নীতি এটা জনবিৰোধী নীতি, লোকতান্ত্ৰিক বিৰোধী নীতি, মানুহৰ মানে কণ্ঠটো দবাই ৰাখিবলৈ বিচাৰে। বৰ্তমানৰ কেন্দ্ৰ চৰকাৰে হওক বা আমাৰ ৰাজ্য চৰকাৰে হওক, তেওঁলোকৰ সাধাৰণ শ্ৰেণী মানুহৰ পীড়া বেদনা তেওঁলোকে ব্যক্ত নোহোৱাটোহে বিচাৰে, ভয় খুৱাবলৈ বিচাৰে। আমাক ইমান যোৰহাটৰ বাহিৰত আমি খালি তিনিজন গৈছোঁ, আপোনালোকে আমাৰ স্থানীয় মানুহক সুধিব, সুৰুজ ডিঙ্গিয়া আছে, উৎপল গগৈ আছে, আমাৰ অজয় গগৈ আছে, সুধিবচোন কিমান পুলিচ মানুহ ৰাখি থৈছে, তিনিটা গেটৰ পুলিচৰ বেৰিয়াৰ ৰাখি থৈছে যোৰহাট এয়াৰপৰ্টৰ বাহিৰত। আমি কিনো কৰিম? আমি এখন অসম আৰক্ষীয়ে কি কৰি আছে, অসম চৰকাৰে কি কৰি আছে? অসম চৰকাৰে নাগালেণ্ড আমাৰ মানুহখিনি আমাক সংৰক্ষণ কৰিব নোৱাৰে, কেন্দ্ৰ চৰকাৰে আমাৰ নাগালেণ্ডৰ মানুহখিনি সংৰক্ষণ কৰিব নোৱাৰে। আমাৰ ওপৰত কি গুলী, আমাৰ ওপৰত কি পুলিচৰ ভয় দেখাই আছে, আমাৰ ওপৰত কি বন্দুকৰ ভয় দেখাই আছে? যদি কাৰোবাক প্ৰটেকশ্যন দিব লাগে, সাধাৰণ মানুহক প্ৰটেকশ্যন দিয়ক, কিন্তু প্ৰটেকশ্যনটো পোৱা নাই। বহুত জবৰদস্তি কৰি আমি যোৰহাট এয়াৰপৰ্টৰ পৰা আমি ওলাই, আমি যদিও সোণাৰী যাব নোৱাৰিলোঁ, আমি ক'লোঁ কি নহয় আমি ডিব্ৰুগড়লৈ আহিম। ডিব্ৰুগড় মেডিকেল কলেজত আমাৰ দুজন আমাৰ ইনজাৰ্ড মানুহ আছে, তেওঁলোকৰ খবৰ ল'বলৈ আমি আহিলোঁ। আমি ইতিমধ্যে ভাল পালোঁ যে ইয়াত আমাৰ দুজন ডক্টৰ, ডক্টৰ কুৰ্মী আৰু ডক্টৰ বৰুৱাই, এজন নিউৰ' চাৰ্জন, এজন প্লাষ্টিক চাৰ্জন, ভালকৈ তেওঁলোকে চাৰ্জাৰী কৰি আউট অফ ডেঞ্জাৰ আজি আছে।
আৰু আমি তেওঁলোকৰ এই দুটা মানুহৰ আমি পৰিয়ালবৰ্গৰ লগত আমি কথাখিনি পাতিলোঁ গোটেইখিনি আমি কথা তথ্যখিনিত আমি ইতিমধ্যে অৱগত হৈ আমি দিল্লীত গৈ কেন্দ্ৰীয় চৰকাৰ আমাৰ কেন্দ্ৰীয় আমাৰ নেতৃত্ব সোণীয়া গান্ধী ডাঙৰীয়া এটা ৰিপৰ্ট আমি দিম কিন্তু আমি সন্তুষ্ট নহয় আজি আপোনালোকে চাওকচোন ইমান ডাঙৰ এটা দুৰ্ঘটনা হৈ গ'ল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক ক্ষমা বা ৰিগ্ৰেট এক্সপ্ৰেছ কৰিছে আৰ্মীৰ পৰা মিষ্টেকেন আইডেণ্টিটি ভুল হ'ল তেওঁলোকে নিজে কথাটো এইটো ব্যক্ত কৰিছে এনেকুৱা এটা সময়ত য'ত আপোনালোকে নিজে গম পাইছে নাগালেণ্ডৰ মানুহৰ মাজত কিমান তেওঁলোকৰ এটা দুখ লাগিছে এই দুখৰ সময়ত গৃহমন্ত্ৰী দিল্লীত থকাতকৈ নাগালেণ্ড আহিব নালাগিছিল নেকি নাগালেণ্ডত আহি নাগালেণ্ডৰ মানুহখিনি লগ পাব নালাগিছিল নেকি এক্সপ্ৰেছ কৰিছে আৰ্মীৰ পৰা মিষ্টেকেন আইডেণ্টিটি ভুল হ'ল তেওঁলোকে নিজে কথাটো এইটো ব্যক্ত কৰিছে এনেকুৱা এটা সময়ত য'ত আপোনালোকে নিজে গম পাইছে নাগালেণ্ডৰ মানুহৰ মাজত কিমান তেওঁলোকৰ এটা দুখ লাগিছে এই দুখৰ সময়ত গৃহমন্ত্ৰী দিল্লীত থকাতকৈ নাগালেণ্ড আহিব নালাগিছিল নেকি নাগালেণ্ডত আহি নাগালেণ্ডৰ মানুহখিনি লগ পাব নালাগিছিল নেকি আজি মই ভাবোঁ অমিত শ্বাহ ডাঙৰীয়াৰ দায়িত্ব আছিলে কি তেওঁ ঔটিং জিলাত গৈ ঔটিঙৰ মানুহ সেইখিনি মানুহ সেই পৰিয়ালৰ বৰ্গৰ ঘৰত গৈ তেওঁলোকৰ পৰা ক্ষমা বিচাৰিব লাগিছিল কিন্তু এইখন চৰকাৰ ইমান অহংকাৰ দিল্লীতে তেওঁলোকে আছে আজি আপোনালোকে জানে কেন্দ্ৰ গৃহমন্ত্ৰীয়ে বা কেন্দ্ৰ চৰকাৰে কম্পেনচেশ্যন চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কম্পেনচেশ্যনে তেওঁলোকেও দিয়া নাই আমি কম্পেনচেশ্যন ডিমাণ্ড কৰিছোঁ চৰকাৰী চাকৰি ডিমাণ্ড কৰিছোঁ আমাৰ নাগালেণ্ড কংগ্ৰেছে পৰা 1 crore কম্পেনচেশ্যন ডিমাণ্ড কৰিছে বিকজ মিষ্টেকেন আইডেণ্টিটি ভাবি চাওকচোন যে আজি দিল্লীত যদি এনেকুৱা এটা বাছত 10 জন 11 জন মানুহক দিল্লী পুলিচে বা দিল্লী আৰ্মী এনেকৈ গুলিয়াই মাৰিলেহেঁতেন কিমান ডাঙৰ হাহাকাৰ হ'লেহেঁতেন কিন্তু আমি উত্তৰ পূৰ্বাঞ্চলৰ মানুহ আমি নাগালেণ্ডৰ মানুহ আমি অসমৰ মানুহ সেইকাৰণে আমাক গুৰুত্ব নিদিয়ে নেকি এটাৰ পিছত এটা আপোনালোকে চাব উত্তৰ পূৰ্বাঞ্চলত প্ৰত্যেক মাহ কিবা এটা সমস্যা চলি আছে ইয়াত নাগালেণ্ডৰ সমস্যা যোৱা মাহত মণিপুৰত এজন আৰ্মি কৰ্ণেল আৰু তেওঁৰ পত্নী আৰু তেওঁৰ ল'ৰাক হত্যা কৰা গ'ল কিছুমাহ আগত শ্বিলঙত দেখা পালে যে এজন এক্স মিলিটেণ্টক মাৰা দিয়াৰ কাৰণে গোটেই শ্বিলং জ্বলি আছিল তাৰ কিছুমাহ আগত দেখিছে অসমৰ মিজোৰামৰ সীমাত সমস্যা হৈ আছে এটাৰ পিছত এটা উত্তৰ পূৰ্বাঞ্চল জ্বলি আছে আৰু গৃহমন্ত্ৰী প্ৰধানমন্ত্ৰী যিদৰে দায়িত্ব গুৰুত্ব দিব লাগে নিদিয়ে যেতিয়া ইলেকশ্যন থাকিব তেতিয়া ক'ব কিমানবাৰ আমাৰ মন্ত্ৰী গৈছে কিমানবাৰ আমাৰ মন্ত্ৰী গৈছে এতিয়া যেতিয়া বানপানী হ'ব তেতিয়া মন্ত্ৰী নাহে এতিয়া যেতিয়া উগ্ৰপন্থীৰ ভুল ইণ্টেলিজেঞ্চত উগ্ৰপন্থী নহয় সাধাৰণ শ্ৰেণীক মানুহ মাৰিছে এতিয়া যেতিয়া গৃহমন্ত্ৰী আহিব লাগে কেন্দ্ৰীয় মন্ত্ৰী আহিব লাগে এতিয়া দেখা নাপায় বিপদৰ সময়ত দেখা নাপায় ভোট বিচাৰিবলৈ সদায় আহি থাকে